ৰঞ্জিত কাকতিৰ 1200 কোটিৰ লুণ্ঠনৰ কথা আমি সকলোৱে জানো। আজি চাও ৰঞ্জিত কাকতিৰ নাচ। গোৱাৰ বেলছ বীচ ৰিজৰ্টৰ ডান্স ফ্লৰত কঁকাল ঘূৰাই নাচিছে ৰঞ্জিত কাকতিয়ে। পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ চাকৰি এৰি ট্ৰেডিং এফেক্সৰ সৈতে জড়িত হোৱাৰ পাছতে ৰং সলাইছিল ৰঞ্জিত কাকতিয়ে। 1200 কোটি পকেটত সোমোৱাৰ পাছত আদব কায়দা সলনি হৈ গৈছিল ৰঞ্জিতৰ। স্কুটাৰ এৰি ৰঞ্জিতে দৌৰাইছিল অডি। ডিব্ৰুগড়ৰ জীৱন ফুকন নগৰ এৰি মায়াবী নিশাৰ মজা ল'বলৈ গোৱা মুম্বাইৰ আলহী হৈছিল ৰঞ্জিত কাকতি। কাকতিৰ বিলাসী ভ্ৰমণৰ সমস্ত যা যোগাৰ কৰি দিছিল নয়ডাৰ নৰেশ দাহিয়াই। গোৱাৰ বেলছ বীচ ৰিজৰ্টৰ স্বল্প বসনা নৃত্য পতিয়সীৰ কাষলৈও ৰঞ্জিত কাকতিক টানি নিয়াজনেই হৈছে নৰেশ দাহিয়া, যি নৰেশ দাহিয়াক এতিয়ালৈকে বিচাৰি পোৱা নাই অসম আৰক্ষীয়ে। নৰেশ দাহিয়াক গ্ৰেপ্তাৰ নকৰালৈকে উৎখাত হোৱাৰ সম্ভাৱনা নাই ট্ৰেডিং এফেক্সৰ নামত পঞ্জি স্কিম চলোৱা অপৰাধী চক্ৰটো। ডিব্ৰুগড়ৰ পৰা জেচি মাহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। ৰঞ্জিত কাকতিৰ 1200 কোটিৰ লুণ্ঠনৰ কথা আমি সকলোৱে জানো। আজি চাও ৰঞ্জিত কাকতিৰ নাচ। গোৱাৰ বেলছ বীচ ৰিজৰ্টৰ ডান্স ফ্লৰত কঁকাল ঘূৰাই নাচিছে ৰঞ্জিত কাকতিয়ে। পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ চাকৰি এৰি ট্ৰেডিং এফেক্সৰ সৈতে জড়িত হোৱাৰ পাছতে ৰং সলাইছিল ৰঞ্জিত কাকতিয়ে। 1200 কোটি পকেটত সোমোৱাৰ পাছত আদব কায়দা সলনি হৈ গৈছিল ৰঞ্জিতৰ। স্কুটাৰেৰি ৰঞ্জিতে দৌৰাইছিল অডি। ডিব্ৰুগড়ৰ জীৱন ফুকন নগৰ এৰি মায়াবী নিশাৰ মজা ল'বলৈ গোৱা মুম্বাইৰ আলহী হৈছিল ৰঞ্জিত কাকতি। কাকতিৰ বিলাসী ভ্ৰমণৰ সমস্ত যা যোগাৰ কৰি দিছিল নয়ডাৰ নৰেশ দাহিয়াই। গোৱাৰ বেলছ বীচ ৰিজৰ্টৰ স্বল্প বসনা নৃত্য পতিয়সীৰ কাষলৈও ৰঞ্জিত কাকতিক টানি নিয়াজনেই হৈছে নৰেশ দাহিয়া, যি নৰেশ দাহিয়াক এতিয়ালৈকে বিচাৰি পোৱা নাই অসম আৰক্ষীয়ে। নৰেশ দাহিয়াক গ্ৰেপ্তাৰ নকৰালৈকে উৎখাত হোৱাৰ সম্ভাৱনা নাই ট্ৰেডিং এফেক্সৰ নামত পঞ্জি স্কিম চলোৱা অপৰাধী চক্ৰটো। ডিব্ৰুগড়ৰ পৰা জেচি মাহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।